মোৰ জাতিৰ ইতিহাস সংগ্ৰামেৰে লিখা ইতিহাস। মোৰ জাতিৰ ইতিহাস সংগ্ৰামেৰে লিখা ইতিহাস। সেই সংগ্ৰামী জাতিৰ সংকটৰ মুহূৰ্তত লৰি আহোঁ মোৰ দেশৰ মানুহৰ কাষলৈ। গীতেৰে সুৰেৰে সতৰু বধাৰ সংকল্প লওঁ। অহুহু মহুহু দেশৰ হকে মৰুহু, কিঞ্চিতো নাই ভয় নাই ভয়। ওলালো মুক্তিপথ যাত্ৰী, হেই হেই ওলালো মুক্তিপথ যাত্ৰী। মই আগেও কৈছিলোঁ, আজিও কওঁ, নিজৰ আইক ভাল পোৱা মানে আনৰ আইক ঘিণ কৰা বুজায়নে? মোৰ দেশৰ মানুহৰ মৰমে মোক আপ্লুত কৰে। মাতৃভূমিৰ চকু পানী দেখিলে মোৰ হিয়া ভাগে। মুখা পিন্ধা শাসকৰ দুৰাচাৰ দেখিলে মই ক্ৰোধান্বিত হওঁ। মোৰ সৃষ্টিত তেতিয়া অগ্নিস্ফুলিংগনি কৰে। মোৰ গীতৰ প্ৰতিটো শব্দত স্বজাতিৰ বেদনা প্ৰকাশ পায়। মোৰ সুৰত স্বদেশৰ কেঁচা মাটিৰ সুবাস আমোল মোলায়। অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম। সৰ্বহাৰাৰ সৰ্বস্ব পুনৰ ফিৰাই আনিম, পুনৰ ফিৰাই আনিম। নতুন অসম গঢ়িম। নৰকংকালৰ অস্ত্ৰ সাজি শোষণকাৰীক বধিম। সৰ্বহাৰাৰ সৰ্বস্ব পুনৰ ফিৰাই আনিম, পুনৰ ফিৰাই আনিম। সংগ্ৰাম মানে বিষ্ণু ককাইদেউ, বিষ্ণু প্ৰসাদ ৰাভা। সেই বিষ্ণু ককাইদেউ শাসক শোষক শ্ৰেণীৰ বাবে নিজে একুৰা জুই আছিল। সম্প্ৰীতিৰ বুৱতী সুঁতি আছিল ৰাভা। মোৰ সংগ্ৰামী চেতনাক আজি উদ্বুদ্ধ কৰে বিষ্ণু ৰাভাৰ সৃষ্টিয়ে। বিশ্বৰে ছন্দে ছন্দে মহানন্দে আনন্দে নাচা নাচাতম হৰদেউ নাচা। জ্বলোৱা সাগ্নিক তপহোম বহ্নি, বিনাশক এন্ধাৰ তব জয় অগ্নি। বিশ্বৰ দৌলত জ্ঞানৰে বন্তি, আলোকৰ শিখা উঠক নাচি। অজ্ঞান আন্ধাৰ বিনাশী পুলকানন্দে। কামনা বাসনাৰ মোহত আচ্ছন্ন মানুহৰ পৃথিৱীখনত নীতিবিহীন শাসকৰ ভেদাভেদ ৰাজনীতি দেখি মোৰ অন্তৰে কান্দে। উচ্চ নীচ ধনী দুখীয়াৰ প্ৰাচীৰবোৰ বাৰু কাৰ সৃষ্টি? মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা? সমনীয়া লাজ পাব কোনে নোকোৱা? মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি। পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহ'ব কোৱা? সমনীয়া দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহত, তুমি হেৰুৱাবানো কি? মানুহ যদিহে নহয় মানুহ, দানৱ কাহানিও নহয় মানুহ। যদি দানৱ কাহানি বা হয় মানুহ, লাজ পাব কোনে নোকোৱা? সমনীয়া লাজ পাব কোনে নোকোৱা? ধনে ধানে স্বদেশ আৰু স্বজাতিক জগত সভালৈ নিয়াৰ সংকল্প লৈছিলোঁ মই। অজ্ঞান এন্ধাৰ নাশি লুইতৰ পাৰাপাৰ জ্যোতিৰে জেউতিৰে মহীয়ান কৰাৰ সপোন বুকুত বান্ধি এদিন মই গাইছিলোঁ গান। জিলিকাব লুইতৰে পাৰ, এন্ধাৰৰ ভেটা ভাঙি প্ৰাগজ্যোতিষলৈ বয় জেউতি নিজৰাৰে ধাৰ। মৃত্যু শপত খাই জীয়াই থকাৰ যুঁজত নমাৰ নিপীড়িত জনতাৰ বুকুৰ আৰ্তনাদৰ মৰ্ম উপলব্ধি কৰিবলৈ মই চেষ্টা কৰিছিলোঁ। সেয়ে হয়তো মোৰ কথাত গীতত সুৰত মূৰ্ত হৈ উঠে শাসক শোষক শ্ৰেণীৰ প্ৰতি তীব্ৰ ঘৃণা। মুক্তিকামী লক্ষ মানুহৰ মৌন প্ৰকাশ শুনি মই লিখিছিলোঁ। মুক্তিকামী লক্ষজনৰ মৌন প্ৰকাশ শুনিছানে নাই? মোৰ পুতৌ হয়। মুক্তিকামী হেজাৰ মানুহৰ জীয়াই থকাৰ স্পৃহাত এচাম দানৱ ৰূপী শাসকে ভৰিৰে চেপি তিল তিল মৃত্যুমুখলৈ ঠেলি দিয়া দেখি তেতিয়া মোৰ মুখেৰে ওলাই, ৰাইজ যদি ৰজা হয় নৃপতিনো কোন? দেশখন বেচোতা এই বদন্তিনো কোন? তেজ সোহা যুগ
জানো মহাপুৰুষ হয়? নিঃস্ব মানুহক পুতলা সাজি ধুৰন্ধৰ শাসকৰ মাজত ৰাজপাত খোৱাৰ প্ৰতিযোগিতা দেখি মই গানেৰে কৈছোঁ, ৰাইজ আজি ভাৱৰীয়া দেশেই নাটঘৰ, কোনে কি ভাও ল'বা আহা সময় যে তাকৰ। আখৰা নালাগে নালাগে পোছাক, নঙঠা হৈয়ে আহা, ভোকাটোৰ পেটতে গামোচা বান্ধি উন্মাদ হৈ আহা, তেহে ৰহন চৰিব নাটৰ, কোনে কি ভাও ল'বা আহা সময় যে তাকৰ। মোৰ দেশৰ শিৰাই শিৰাই অসম আৰু অসমবাসীৰ দুখৰ কণিকাবোৰ অহোৰাত্ৰি চেকুৰে মোৰ দেশ অসম দেশ। বিশ্বৰ আৰু ক'ৰবাত আছেনে এই বতাহ, এই পানী, এই মানুহ, এই সাহস? অসম আমাৰ ৰূপহী গুণৰো নাই শেষ। মহামিলনৰ তীৰ্থ মোৰ এই অসম ভূমি, পাহাৰ ভৈয়াম একে কৰা ৰামধেনুৰ দৰে তোমাৰ ভাষাৰ মৰমবোৰে মিলন সেতু গঢ়ে। লৌহিত্যৰ বহল পাৰত প্ৰণিপাত কৰোঁ, জন্ম ললোঁ ইয়াতে ইয়াতে যেন মৰোঁ। পাম ক'ত এনে মধুৰ ৰূপৰ সমাৱেশ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। স্বাধীনোত্তৰ ভাৰত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি দিল্লীৰ শাসকৰ বৈষম্যপূৰ্ণ দৃষ্টিত ক্ষুব্ধ হওঁ মই। আমি কি তৃতীয় শ্ৰেণীৰ যাত্ৰী? মই পোহৰৰ গীত গাওঁ, এন্ধাৰ নাশী জ্যোতিৰ জেউতি বিলোৱাৰ সপোন দেখোঁ। অন্ধকাৰত অন্ধকাৰৰ কবিতা লিখিব নোৱাৰি, তাতো পোহৰ লাগে। অশুভ শক্তিক দমন কৰিবলৈ প্ৰয়োজন শুভ শক্তিৰ। দেশক ভাল পোৱা জনতাৰ স্বাৰ্থতে দেশৰ ৰাজনীতিৰ পৰা অশুভ শক্তিসমূহক আমি মিলি জুলি বিদায় দিব লাগিব। দেশৰ বাবে দহৰ বাবে ব্যক্তি স্বাৰ্থক পৰিহাৰ কৰি শুভ শক্তিবোৰ ৰাজনীতিত অংশ ল'বলৈ আগবাঢ়ি আহিব লাগিব। নামি আহা সুন্দৰৰে সেনাশিল্পী দল, বাধা যদি নিদিয়া পিশাচী এন্ধাৰত, ধৰা হ'ব ৰঙেৰে ৰাঙলী, পৃথিৱীখনে যি বলকে বলক, অচিন পক্ষীৰে নলওঁ মই লগ। অসমীয়ায়ে মোক তুলিছে তালিছে, কেনেকৈ হওঁ মই পৰ, চেনেহক নেওচা দি অসমীৰ সন্মান সদায়ে ৰাখিমে, আৰুনো কওঁ মই কি। গীতেৰে সুৰেৰে কবিতাৰ ছন্দেৰে সাত সাগৰ ১৩ নদীৰ সিপাৰলৈকে অসমৰ বৰ্ণাঢ্য সংস্কৃতিক ৰঙা দলিচা পাৰি আগুৱাই লৈ যোৱাত মই কোনো কালে গাফিলতি কৰা নাই। মই আপোনালোকৰ সেই মৰমৰ ভূপেন হাজৰিকা হৈয়ে থাকিব খোজোঁ। ভূপেন হাজৰিকা। স্বদেশৰ কেঁচা মাটিৰ নিবিড় সম্পৰ্কৰাজি মই আজিও গৌৰৱবোধ কৰোঁ। আহক আমি শোষণ বঞ্চনাৰ বিৰুদ্ধে এখন নতুন যুঁজৰ অৱতাৰণা কৰোঁ। আহক আমি বন্ধ সজাৰ দুৱাৰ ভাঙি নতুন দিগন্তলৈ ওলাই যাওঁ। আহ আহ ওলাই আহ সজাগ জনতা, আহ আহ ওলাই আহ পোহৰ আনোতা। ৰামৰে দেশতে থকা ৰাৱণ বধূতে যায় যদি যায় জীৱন, সমুখৰ সেনাপতি থমকি জিৰালে কিনো হ'ব সেনানীয়ে ভাবিলে গুণিলে। কাকতি ফৰিং নাখোগৈ, আহ শুন বুভুক্ষ শিশুৰে আৰ্তনাদ, শুন বুভুক্ষ শিশুৰে আৰ্তনাদ, তিল তিল মৃত্যুৰ আনে সংবাদ, সেই সংবাদ শুনি বধিৰ কিয়, তই নকৰিলি কিয় তোৰ শেষ প্ৰতিবাদ। সংগ্ৰাম এটি নাম জীৱনৰে, ইতিহাসে চিঞৰে জয় জনতাৰে। দানৱক বধুগৈ আহ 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 ওলাই আহ সজাগ জনতা। হে মোৰ দেশৰ মানুহ, আপোনা সবৰ মাজতে মই আছোঁ। আপোনা সবৰ মৰম আশীৰ্বাদত মই জীয়াই আছোঁ। সময়ৰ আগে আগে আত্মপ্ৰত্যয়ৰ বাবে মই জীয়াই আছোঁ। সময়ৰ আগে আগে আত্মপ্ৰত্যয়ৰ বাবে সাধাৰণৰ মাজতে থাকিম অসাধাৰণ, সাধাৰণৰ মাজতে থাকিম অসাধাৰণ।